Namaskar Assamese standing sai thakar babe dhonnobad ei muhurtot loi hisu SS final exam or chemistry porikhar proshno kakot fadil khandarpot eta guruttopurno khobor aru jehetu kali SS final exam or chemistry bihor exam asil kintu chemistry porikha arombho hoar agotei edin purbe proshno kakot fadil hoisil chhatra chatrir mobile WhatsApp e viral hoisil chemistry bihor question paper aru সমগ্ৰ ঘটনা পোহৰলৈ অহাৰ পিছতে এক নতুন বিতৰ্কৰ সৃষ্টি হৈছিল আৰু কেমিষ্ট্ৰি পৰীক্ষাৰ প্ৰশ্নকাকত ফাদিলৰ সন্দৰ্ভত স্পষ্টীকৰণ দিয়া হৈছে অসম উচ্চতৰ মাধ্যমিক শিক্ষা সংসদৰ ফালৰ পৰা লগতে শিক্ষামন্ত্ৰী ডক্টৰ ৰণুজ পেগুৱে ভাষ্য প্ৰদান কৰিছে প্ৰশ্নকাকত ফাদিলৰ সন্দৰ্ভত আৰু আছুৰ ফালৰ পৰা যদি প্ৰশ্নকাকত ফাদিল হোৱাটো হসা হয় তেন্তে নতুনকৈ কেমিষ্ট্ৰি এক্সাম অনুষ্ঠিত কৰাৰ দাবী জনোৱা হৈছে আছুৰ সাধাৰণ সম্পাদক শংকৰজ্যোতি বৰাই ফেসবুকত কি লিখিছে হে আমি এই মুহূৰ্তত জনাই আছো শংকৰজ্যোতি বৰাই লিখে চলিত উচ্চতৰ মাধ্যমিক চূড়ান্ত পৰীক্ষাৰ ৰসায়ন বিজ্ঞান বিষয়ৰ প্ৰশ্নকাকত ফাদিল হোৱাটো চৰম দুৰ্ভাগ্যজনক এনেবোৰ খবৰে ছাত্ৰ ছাত্ৰীসকলৰ মনত কষ্ট দিয়ে এই বাতৰিয়ে পৰীক্ষাৰ্থীসকলক শংকিত কৰি তুলিছে ইয়াৰ এটা উচিত তদন্ত হ'ব লাগে এই বিষয়ত শিক্ষা সংসদৰ অধ্যক্ষ ডক্টৰ ৰুক্ম গুহাই বৰুৱাৰ সৈতে টেলিফোনিক বাৰ্তালাপ কৰোতে তেখেতে প্ৰশ্নকাকত ফাদিল হোৱা বিষয়টো অস্বীকাৰ কৰিছে যদিহে প্ৰশ্নকাকত ফাদিল হোৱা বিষয়টো সঁচা নহয় তেন্তে কৰ্তৃপক্ষই অতি শীঘ্ৰে স্পষ্টীকৰণ দি পৰীক্ষাৰ্থীসকলক শংকামুক্ত কৰি তুলিবলৈ আহ্বান জনাইছো লগতে আছুৰ ফালৰ পৰা কোৱা হৈছে যদি তদন্তৰ শেষত প্ৰমাণ হয় যে প্ৰশ্নকাকত ফাদিল হোৱা বিষয়টো সঁচা বুলি তেন্তে নতুনকৈ এছএছ ফাইনাল এক্সামৰ কেমিষ্ট্ৰি পৰীক্ষা অনুষ্ঠিত কৰিবলৈ দাবী জনাই আছুৰ ফালৰ পৰা আৰু ইফালে কেমিষ্ট্ৰি কুৱেশ্যন পেপাৰ ভাইৰেল হোৱাৰ সন্দৰ্ভত অৰ্থাৎ ফাদিল হোৱাৰ সন্দৰ্ভত আসাম হায়াৰ ছেকেণ্ডেৰী এডুকেশ্যন কাউন্সিলৰ ফালৰ পৰা স্পষ্টীকৰণ দিয়া হৈছে অসম উচ্চতৰ মাধ্যমিক শিক্ষা সংসদৰ ফালৰ পৰা কোৱা হৈছে পৰীক্ষা শেষ হোৱাৰ পাছত প্ৰশ্নকাকত ফাদিলৰ প্ৰশ্নই নুঠে চাইবাৰ অপৰাধ নিয়ন্ত্ৰণৰ বাবে আছে হুকিয়া কুহ এই কুহৰ নেতৃত্বত প্ৰাক্তন SP ইজাজ হাজৰিকা লগতে এই কুহত আছে তিনিজন প্ৰাক্তন DSP প্ৰশ্নকাকত ফাদিল প্ৰসংগত এনেদৰে মন্তব্য কৰে অসম উচ্চতৰ মাধ্যমিক শিক্ষা সংসদৰ ফালৰ পৰা আৰু বিতৰ্কৰ আন এটা নাম যেন অসম উচ্চতৰ মাধ্যমিক শিক্ষা সংসদ পুনৰবাৰ বিতৰ্কত সোমাই পৰিছে আসাম হায়াৰ ছেকেণ্ডেৰী এডুকেশ্যন কাউন্সিল কিয়নো যোৱাকালি যি বাতৰি ওলাইছিল যে প্ৰশ্নকাকত ফাদিল হৈছে কেমিষ্ট্ৰি বিষয়ৰ ক্ৰমাগতভাৱে ৩১টা প্ৰশ্ন মিল খাইছে হাতে লিখা প্ৰশ্নই মেইন কুৱেশ্যন পেপাৰটোৰ লগত তাৰ পিছতো অসম উচ্চতৰ মাধ্যমিক শিক্ষা সংসদৰ ফালৰ পৰা এনেবোৰ স্পষ্টীকৰণ দিয়া হৈছে যে পৰীক্ষা শেষ হোৱাৰ পাছত প্ৰশ্নকাকত ফাদিলৰ বোলে প্ৰশ্নই নুঠে এক অদ্ভুত ভাষ্য প্ৰদান কৰা হৈছে অসম উচ্চতৰ মাধ্যমিক শিক্ষা সংসদৰ ফালৰ পৰা লগতে অসমৰ শিক্ষামন্ত্ৰী ডক্টৰ ৰণুজ পেগুৱেও প্ৰশ্নকাকত ফাদিলৰ সন্দৰ্ভত সাংবাদিকে কৰা প্ৰশ্নৰ উত্তৰত কয় যে তেওঁলৈ ফোন আহিছে বোলে সকলো বোলে ঠিকেই আছে পৰীক্ষা বোলে ভালকৈ অনুষ্ঠিত হৈছে প্ৰশ্নকাকত বোলে ফাদিলেই হোৱা নাই এক অদ্ভুত ভাষ্য ৰণুজ পেগুৰ ফালৰ পৰাও কোৱা হৈছে এই মুহূৰ্তত আমি ৰণুজ পেগুৰ ভাষ্য শুনাম আপোনালোকক আৰু অসম উচ্চতৰ মাধ্যমিক শিক্ষা সংসদ যে পুনৰবাৰ বিতৰ্কত সোমাই পৰিছে স্পষ্ট পৰীক্ষাৰ প্ৰশ্ন ফাদিল হৈছে ক্ৰমাগতভাৱে ৩১টা প্ৰশ্ন হাতে লিখা ৩১টা প্ৰশ্ন মিল খাইছে মেইন কুৱেশ্যন পেপাৰটোৰ লগত তাৰ পিছতো অসম উচ্চতৰ মাধ্যমিক শিক্ষা সংসদৰ ফালৰ পৰা এক অদ্ভুত স্পষ্টীকৰণ দিয়া হৈছে যে পৰীক্ষা শেষ হোৱাৰ পাছত বোলে প্ৰশ্নকাকত ফাদিল হোৱাৰ প্ৰশ্নই নুঠে আৰু ৰণুজ পেগুৱে এক অদ্ভুত ভাষ্য প্ৰদান কৰিছে যে তেওঁলৈ ফোন আহিছে পৰীক্ষা ভালকৈ অনুষ্ঠিত হৈছে প্ৰশ্নকাকত ফাদিল হোৱা নাই এই মুহূৰ্তত আমি ৰণুজ পেগুৰ সেই ভাষ্যটো শুনাই ল'ব বিচাৰিছোঁ চেয়াৰমেনৰ পৰা মেছেজ আহিছে সকল ঠাইত সুকলমে পৰীক্ষা অনুষ্ঠিত হৈছে এনেধৰণৰ কোনো প্ৰতিবেদন মই এতিয়ালৈকে নাই পোৱা নাই মই এই সম্পৰ্কত কোনো প্ৰতিবেদন ৰিপৰ্ট এতিয়ালৈ নাই অলপ আগতো মোৰ তালে চেয়াৰমেনৰ পৰা মেছেজ আহিছে সকল ঠাইত সুকলমে পৰীক্ষা অনুষ্ঠিত হৈছে এনেধৰণৰ কোনো প্ৰতিবেদন মই এতিয়ালৈকে নাই পোৱা নাই মই এই সম্পৰ্কত কোনো প্ৰতিবেদন ৰিপৰ্ট এতিয়ালৈ নাই